সেই ঘটনা প্ৰায় আজি এবছৰমানৰ পৰা কিছুমান ঘটনা চলি আছে যেনে ধৰি লওক আমাৰ ৰঙাপনী তেল ডিবোৰ মুখ আগত ৰাতি কিছুমান লাইন ট্ৰাক কিছুমান ৰখে মালবাহী মালবাহী ট্ৰাক কিছুমান আহি ৰখে তাত ভাত পানী খায় আমাৰ ডিপুটো গা পা ধুৱে তাতে কিছুমানে সিজাই পকাই খায় ৰাতিলে কিছুমান ল'ৰা আহি তেওঁলোকক তাত পাৰ্কিং কৰিছে বুলি তেওঁলোকৰ পৰা পইচা লয় দাবী ধমকি দি পিনি তেনেকৈ বুলি আমি কিছুমান পতক্ষদক্ষীয়ে কৈছে সেইবোৰ আমি শুনি আছিলোঁ কিন্তু প্ৰমাণ আমি পোৱা নাছিলোঁ আৰু তেওঁলোকৰ পৰা কিছুমান মালো লোধাত মানে দুৰ্যোগে বিচাৰি লয় বুলিও আমি শুনিছিলোঁ কোনোবা এখন তাৰ ক'ৰবাত কৰিলে বুলি শুনিছোহে মই সেইটো আৰু ল'ৰাকেইজন এজনক বাৰু মই নাম চিনি পাওঁ বাৰু তেওঁক এইটো মই বিশেষকৈ ঘটনা কৰিছে বুলি মই নাজানো কিন্তু ৰাজগড় থানাতে আছে বুলি জানো ডাউদ খান নেকি বোলে আমাৰ ইয়াৰে ল'ৰাহী তেখেতে আছে বুলি মই বাৰু শুনিছোঁ আমি চব জেগাডোখৰ আমাৰ ৰাজগড় জেগাডোখৰ আমাৰ নিজৰ ৰাজগড় অঞ্চলৰ মানুহখিনিৰ এটা কেন্দ্ৰস্থল বা গোটেই তিনিখন সমস্যা কেন্দ্ৰস্থল ব্যৱসায়িক স্থল ব্যৱসায়স্থলত যেতিয়া বিভিন্ন জেগাৰ পৰা ট্ৰাকবিলাক আহে আমাক চাৰ্ভিচ বয় বস্তু লৈ আহে আমাৰ ইয়াত দিবৰ কাৰণে কিন্তু সিহঁতি আজি জনামতে এতিয়া সিহঁতি আমাৰ ইয়াত চাৰ্ভিচ দিবলৈ আহোঁতে আমাৰ ইয়াত ষ্টে কৰিবলৈ ভয় কৰে সিহঁতি জলং নামৰ জেগা এডোখৰ আছে মৰাণৰ আগত তাতে সিহঁতি ৰাতিটো হ'ল গৈ পিনি ৰাতিপুৱা আমাৰ এইবিলাকক চাৰ্ভিচ দিয়ে কিন্তু সেই ক্ষেত্ৰত যদি সেই মালবাহীক ট্ৰাকখিনিক যদি তেনেকুৱা হাৰাশাস্তি কৰি থাকে তেতিয়া আমাৰ জেগাডোখৰ বদনাম হৈ যায় বা গোটেই অঞ্চলটোৰ বদনাম ব্যৱসায় প্ৰতিষ্ঠানবিলাক এইটো বদনাম হয় যেনেকৈ আমাৰ আৰক্ষীলৈ এটাই আহ্বান তেওঁলোকে এই যিটো ব্যৱস্থা চলি আছে যে এই আজি শুনামতে এবছৰৰ পৰা যিটো এটা কুকৰ্ম চলি আছে সেই কুকৰ্মটো উচ্ছেদ হ'ব লাগে তাৰমানে তেওঁলোকক মানে বুজাই বঢ়াই এই মানে যিটো চক্ৰই এই কামটো কৰিছে তেওঁলোকৰ অন্ততঃ এইটো কাৰ্যৰ পৰা বিৰত ৰাখিবৰ কাৰণে আৰক্ষীয়ে যাতে ব্যৱস্থা লয়